নমস্কাৰ নেচ কিটচেন এণ্ড ভ্লগছ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে আঙুৰৰ আচাৰ আচাৰৰ ৰেচিপি এটা আৰু গ্ৰীণ আঙুৰ আৰু ব্লেক আঙুৰ দুটাই আছে গতিকে সঁচাকৈ বহুত ভাল হৈছে আচাৰখিনি বলক ৰেচিপিটো আৰম্ভ কৰোঁ আৰু এয়া আঙুৰ লৈছোঁ মই দুটা বাতিতে আধা বাতি গ্ৰীণ আঙুৰ লৈছোঁ আৰু আধা বাতি ব্লেক আঙুৰ লৈছোঁ আৰু আঙুৰকেইটা ভালদৰে ধুই মই শুকাই লৈছোঁ কাপোৰ এখনেৰে মচি লৈছোঁ শুকাই মানে ৰ'দত দিয়া নাই পানী যাতে অলপো নাথাকে তাৰ প্ৰতি মন ৰাখিব মনত মানে পানী অলপো থাকিব নালাগে আৰু এতিয়া মই আঙুৰকেইটা ধুনীয়াকৈ কাটি কাটি লৈছোঁ আৰু নাকাটিলে কি হয় তেল মছলাটো নালাগিব গোটাই গোটাও বাৰু কিছুমানে কৰে মই তেনেকৈ কিন্তু ভাল নাপাওঁ মই কাটি ল'লোঁ প্ৰথমতে গ্ৰীণ আঙুৰকেইটা কাটি লৈছোঁ ইয়াতকৈ সৰু কৰিবও পাৰে আৰু এতিয়া মই ব্লেককেইটা কাটি ল'ম ধুনীয়াকৈ আঙুৰকেইটা মই কাটি লৈছোঁ আৰু আঙুৰ কটা আঙুৰকেইটা কটা হোৱাৰ পাছত মই বাতি এটা লৈছোঁ আৰু বাতিটোত মই ধুনীয়াকৈ আঙুৰ কেইটা দি দিছোঁ আজি মোৰ কথাবোৰ বহুত ভুল লাগি আছে বহুত এদিন ভিডিঅ' দিয়া হোৱা নাই যে চ' মোৰ অলপ জীৱন পিছল খাই আছে আজি আৰু এয়া হালধি দিলোঁ প্ৰয়োজন অনুসৰি জলকীয়াৰ গুড়ি দিলোঁ আচাৰত মানে যিখিনি মছলা লাগে আৰু সেইখিনি গোটেইখিনি দিব লাগিব আৰু যিহেতু মই আঙুৰ কমকৈ লৈছোঁ গতিকে মছলাও কম কমকৈ দিছোঁ ধনিয়া গুড়ি দিলোঁ আৰু এয়া জিৰাৰ গুড়ি দিলোঁ দি মই এইখিনি দি ভালদৰে সেইখিনি এতিয়া লাৰি দিম নিমখ দিলোঁ নিমখ দিব পাহৰি গৈছিলোঁ নিমখো কমকৈ দিছোঁ আৰু এতিয়া মই ভালদৰে হাতেৰে সানি ল'ম এইখিনি ধুনীয়াকৈ সানি লৈছোঁ সানি অকণমান সময় থৈ দিব মছলাটো লাগি ধৰিব আৰু নিমখ দিছোঁ যিহেতু তেতিয়া আঙুৰ আঙুৰকেইটা পানী এৰি দিব ধুনীয়াকৈ অলপ অলপ পানী উঠি মছলাখিনি সোমাই যাব আৰু এনেকৈ গোটেইখিনি মছলা সানা হোৱাৰ পাছত মই ভালদৰে তল ওপৰ কৰি লাৰি দিছোঁ আৰু লাৰি দি মই কিছু সময় থৈ দিম অলপ সময় আৰু থৈ দিম দি কিনে ইফালে আকৌ মই কেৰাহী এটা পাতি দিছোঁ গেছত কেৰাহীটোত দি দিম মই মিঠাতেল আৰু আঙুৰৰ আচাৰত মিঠাতেলেই লাগে সকলো আচাৰতে মিঠাতেল ব্যৱহাৰ কৰিব লাগে আৰু তাত মই দি দিলোঁ জিৰা সৰু চামুচেৰে এচামুচমান হ'ব পাঁচফোৰণ নিদিব আঙুৰৰ আচাৰত জিৰা ফুটাই দিব মিঠা জিৰা থাকিলে মিঠা দিব মই বাৰু মিঠা জিৰাটো দিয়া নাই যিটো আঞ্জাত দিওঁ সেইটোৱে দিছোঁ আৰু শুকান জলকীয়া চাৰিটা দিছোঁ মই আৰু সেইখিনি ভালদৰে ভাজি ল'ম জলকীয়াকেইটা ভালদৰে পুৰি যাব দিম আৰু জিৰাকেইটাও ভালদৰে ফুটি যাব দিম তেলখিনি ভালকৈ লৰাই দিব আৰু তাত যিহেতু বাকী মছলাখিনি দিয়াই আছে আৰু নালাগে আৰু আচাৰখিনি মানে একেবাৰে শেষলৈকে ভিডিঅ'টো চাবচোন আৰু তেলখিনি অকণমান ঠাণ্ডা হোৱাত মই বেছি ঠাণ্ডা হোৱা নাই অলপমান ঠাণ্ডা হোৱাত মই তেলখিনি আচাৰখিনিত দি দিলোঁ আৰু ইমানেই সোৱাদ লাগে খাবলৈ নহয় আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব আচাৰখিনি কেনেকুৱা হৈছে বহুত সোৱাদ লাগে খাই আৰু হেল্ডি যিহেতু আঙুৰটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল ল'ৰা ছোৱালী ৰুটিৰ লগত লুচিৰ লগত বা ভাতৰ লগতো খাব পাৰিব আৰু মই এতিয়া লৈছোঁ বটল এটা এইটো আছিলে মোৰ পিনাট বাটাৰৰ বটল গতিকে ইয়াতে আচাৰখিনি ভৰালোঁ ভৰাই মই থৈ আচাৰখিনি কিন্তু এটা কথা মনত ৰাখিব ৰ'দত নিদিব ৰ'দতো নিদিব আৰু ফ্ৰিজতো নথব ধুনীয়াকৈ পাকঘৰৰ এটা ছাইডত টা কোণত থৈ দিব দুদিন দুদিন থৈ দিয়াৰ পাছত মই আপোনালোকক দেখুৱাম আচাৰখিনি কেনেকুৱা হয় এনেকৈ দুদিন থৈ দিব আৰু এয়া দুদিনৰ পাছত মই আপোনালোকক দেখুৱাইছোঁ ঢাকনিখন খুলি লৈছোঁ দেখিছে ইমান ধুনীয়াকৈ পমি গৈছে আৰু ইমান ধুনীয়া হৈছে আচাৰখিনি কালাৰ চাওকচোন আৰু তেলটো ওপৰলৈ উঠি আহিছে এয়া দেখিছেনে কোনেও ক'ব না নোৱাৰিব যে সেই সেইখিনি আঙুৰৰ আচাৰ আছিলে বুলি প্ৰথমতে কেনেকুৱা দেখা আছিলে আৰু দুদিন পাছত ইমান ধুনীয়া হৈ গ'ল সঁচাকৈ বহুত সোৱাদ লগা হৈছে আৰু দেখিবলৈও ইমান ধুনীয়া হৈছে আৰু মই দুবিধ আঙুৰেই ব্যৱহাৰ কৰিছোঁ কেতিয়াবা বাৰু কিছুমানত এবিধ আঙুৰেৰো কৰে মই দুটা আঙুৰে দিছোঁ যিহেতু হেল্ডিও হৈছে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন ৰেচিপিটো কেনেকুৱা লাগিল আৰু পুনৰ বেলেগ এটি ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ বাই বাই